প্লান আইডি কেইটা হলে 10,000 টকা পাব। এতিয়া এনেকুৱা ধৰণৰ হৈছে প্ৰায় মহিলাসকলে যিসমূহ গোট আছে এতিয়া গোটৰ ফালৰ পৰা কি কৰিছে দুটাকৈ প্লান আইডি বিচৰা হৈছে আপোনালোকে প্লেন আইডি বিচৰা হৈছে। এতিয়া কি হ'ল কিছুমানে এটা আইডি আপোনালোকে জমা কৰি ৰাখিছিলে অৰ্থাৎ স্ক্ৰীনশ্বট মাৰি ৰাখিছিলে এতিয়া হয়তো নেক্সটটো নাৰাখিলে আৰু এতিয়া এনেকুৱা ধৰণৰ হৈছে যে দুটা হ'লেহে আপোনালোকে এইখিনি জমা দিলেহে তেনেহ'লে সেইখিনি পইচা সোমাব। আৰু কৈছে যে অক্টোবৰত যিহেতু আপোনালোকে গমে পায় নতুনকৈ ফৰ্ম ওলাবলৈ গৈ আছে সেই ফৰ্মত যদি দুটাকৈ প্লেন আইডি নাম ভৰাবলগীয়া হয় তেতিয়া কি হ'ব কেনেকুৱা ধৰণৰ হ'ব আজিও ফটো আপলোড কৰি আছে আপোনালোকে কৰি লওঁ বুলি ক'লে কৰি ল'ব পাৰিব। চ' আজি এই ভিডিঅ'টোত এই সকলোখিনি কথা ভালদৰে আলোচনা কৰিবলৈ গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ। যদি আপোনালোকে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে এইখিনিতে এটা অনুৰোধ কৰিম আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিলে আপোনালোকে ফৰ্ম কেতিয়া পাব কেনেকুৱা ধৰণৰ কি হ'ব সেই আপডেটসমূহ পাবলৈ আপোনালোকে আগতীয়াকৈ চাব পাৰিব। এতিয়া কথাটো হ'ল এনেকুৱা 10,000 টকাত যদি নিদিওঁ গছপুলি জানো আমি নিজেই ইভাগে হ'লেও ৰুব নালাগে কিয়নো প্ৰকৃতি জীয়াই থাকিলেহে আমি জীয়াই থাকিম। এতিয়া 10,000 পাউণ্ডৰ পৰা সেইটো পিছ কথা কিন্তু যিহেতু আপোনালোকে ৰেজিষ্ট্ৰেশ্যন যেতিয়া কৰিলে যেতিয়া আপোনালোকক দুটাকৈ গছপুলি তেনেকৈ ৰোৱা ফটো দিবলৈ কৈছিলে তাৰ এগেইনষ্টটো দুটাকৈ আই ডি তেনেহ'লে যদি বিচাৰিছে তেনেহ'লে দি দিয়াটোতো আপোনালোকে সেইখিনি কৰিলেই যেতিয়া সকলোখিনি তেনেহ'লে আপোনালোকে নিশ্চয় দি দিব লাগিব দি দিলে ভাল হ'ব 10,000 পাউণ্ড নাপাওক পিছ কথা যিহেতু যেনেদৰে যেনেকৈ বিচাৰিছে। আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যেতিয়া দুটাকৈ গছপুলি ৰুলে 10,000 টকাকৈ দিয়া হ'ব বুলি তো তেনেদৰে হয়তো নিশ্চয় সেইখিনি দিবগৈ অক্টোবৰত আকৌ ফৰ্ম ওলাব বুলি কৈছে। তো তেনে ক্ষেত্ৰত এতিয়া বহুতে আপোনালোকে কমেণ্ট কৰি আছিলে যে আমি দুখন ফটো দিলোঁ কিন্তু আমাৰ দুটা আই ডি ল'বলৈ নহ'ল বা আমি সেইখিনি নাৰাখিলোঁ। চ' সেইখিনিক মই কৈছোঁৱে আমি যিহেতু গছপুলি ৰুব লাগেই আমি পইচা পাওঁ নাপাওঁ সেইটো পিছ কথা যিহেতু প্ৰকৃতি থাকিলে আমি থাকিম সেইটো আমাৰ কৰ্তব্য। এতিয়া এইখিনিতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পৰা আৰম্ভ কৰি সকলোখিনি কৰিলে যেতিয়া আপোনালোকে যেতিয়া এইটো শেষ পৰ্যায় পাইছেহি তেনেহ'লে কি হ'ব আপোনালোকে এটা আপোনালোকে স্ক্ৰীনশ্বট মাৰি ৰাখিলে এটা নাৰাখিলে বা এতিয়া আপোনালোকক দুটা বিচাৰিছে কি হ'ব আপোনালোকৰ ওচৰত এটাই আছে তো তেনেহ'লে আপোনালোকে গম পায় আজিও তেনেদৰে ফটো আপলোড কৰি সেইখিনি আই ডি সেইখিনি আপোনালোকে ল'ব পাৰি আছে তো তেনেহ'লে এটাই আপোনালোকে কাম কৰিব পাৰিব। আৰু বিশেষ এটা বিশেষ ভাবি লাভ নাই যদি আগতে আপোনালোকে তেনেদৰে প্লেন আই ডি নহ'লে তেনেহ'লে আজিও আপোনালোকে ফটো আপলোড কৰি লওক ফটোখন আপলোড কৰাৰ পিছত আপোনালোকৰ প্লেন আই ডিটো আহিব তো আই ডিটো আপোনালোকে জমা দি দিয়ক 10,000 টকা পায় নাপায় সেইটো পিছ কথা কিন্তু যেন আমাৰ যিটো কৰ্তব্য ধৰি লওক আমাৰ গছপুলি ৰুলে আমাৰ নিজৰ কাৰণে ভাল প্ৰকৃতি যিহেতু প্ৰকৃতি জীয়াই থাকিলে আমি জীয়াই থাকিম তো সেইখিনিয়ে কথা। এতিয়া কথা হ'ল আপোনালোকে সেই প্লেন আই ডিটো আকৌ আপোনালোকে কিদৰে কেনেকৈ কৰিব অৰ্থাৎ আপোনালোকে ফটোখন কেনেদৰে আপলোড কৰিব এতিয়া বহুতেও তেনেদৰে সুধি আছিলে যে আমাৰ লগ ইন হোৱা নাই বা ইত্যাদি এনেকুৱা ধৰণৰ প্ৰব্লেম দেখাইছে তো আপোনালোকক ভিডিঅ'টোত দেখাই আছোঁ আপোনালোকে সেইখিনি চাওক। প্ৰথমতে আপোনালোকৰ এনেকুৱা ধৰণৰ পেজ এখন আহিব তাতে আপোনালোকে মোবাইল নাম্বাৰটো ভৰাব ৰেজিষ্ট্ৰেশ্যন কৰোঁতে যিটো মোবাইল নাম্বাৰ দিছিলে তলত আপোনালোকে আপোনালোকৰ নিজৰ মোবাইলত অ'টিপি যোৱাটো নপঠিয়াব কাৰণ কেলৈ অ'টিপি বহুত খেলিমেলি এটা হৈ থাকে। আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এটা পাইছিলে সেই নাম্বাৰটো আপোনালোকে ভৰাবিন তলত ছাবমিট বুলি আছে তাতে ক্লিক কৰিলে আপোনালোকৰ নেক্সট পেজলৈ গুচি যাব। তাৰপিছত আপোনালোকৰ এনেকুৱা ধৰণৰ পেজ এটা ওলাব আপোনালোকে দেখিছে মই ইয়াত যিহেতু কৰি থ'লোঁ দুখন ফটো আপলোড হৈ আছে তো সেইকাৰণে তেনেদৰে ৰখাইছে আপোনালোকে তাত ভিউ লিষ্টত গ'লে আপোনালোকে সেই ফটো দুখন আপোনালোকে চাম বুলি ক'লে চাব পাৰিব। এতিয়া কথা হ'ল আপোনালোকে আপলোড প্লেনেশ্যন ইমেজত যাব এইখিনিতে আপোনালোকে দেখিছে তাত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ পেজ এটা ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ পেজ এটা ল'ব পেজৰ ওপৰত থাকিব প্লান নেম অৰ্থাৎ আপোনালোকে যিটো গছপুলি তাৰ নামটো আপোনালোকে ভৰ্তি কৰি দিব তাৰপৰা ছিলেক্ট ফাইল থাকিব আপোনালোকে তলত দেখিছে তাৰ চুজে ফাইল অৰ্থাৎ ফটোকপি আপোনালোকে যিকপি ফটো লৈছিলে ফটোকপি আপলোড তাত দি দিয়াৰ লগে লগে তলত আপোনালোকে আহি যাব তাতে আপোনালোকৰ যেতিয়া ছাবমিট যিটো বুলি লিখা আছে তাতে ছাবমিট বুলি ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা ধৰণৰ এটা ফটো আহিব সেই ফটোখন আপোনালোকে স্ক্ৰীনশ্বট মাৰি ৰাখিব য'ত নেকি লিখা থাকিব প্লেন আই ডি আপোনালোকক দেখাই আছোঁ আপোনালোকে চাওক। তো এনেকুৱা ধৰণৰ পেজ এখন ওলাই আহিব নেক্সট আপোনালোকে যেতিয়া আপোনালোকে ছাবমিটত ক্লিক কৰিব যদি আপোনালোকৰ নেটটো প্ৰব্লেম হয় তেতিয়াহ'লে অলপ সময় লাগিব যদি আপোনালোকৰ নেটৰ একো ছাৰ্ভাৰ প্ৰব্লেম নাথাকে তেনেহ'লে লগালগ এনেকুৱা ধৰণৰ আহিব আপোনালোকৰ থেংক ইউ হেভ ছাকচেছফুলি আপলোডেড দ্য ইমেজ প্লেন আই ডি অৰ্থাৎ তলত নাম্বাৰটো থাকিব আপোনালোকৰ আই ডি নাম্বাৰটো আপোনালোকক কিমান নম্বৰত গছপুলিটো ৰুইছিলে আৰু ওপৰত যেন আপোনালোকক মই দেখাই দিছোঁ এনেকৈ মচি পিনি কাৰণ কেলে নাম্বাৰটো নামৰ কথা আছে তো তাতে আপোনালোকৰ নিজৰ নামটো গুচি আহিব অৰ্থাৎ নিজৰ নামৰ এগেইনষ্টত আপোনালোকে কেইটা গছপুলি ৰুলে অৰ্থাৎ সেইখিনি প্লেন আই ডিটো গুচি আহিব এইখিনি হৈছে আপোনালোকৰ প্লেন আই ডিটো সেই প্লেন আই ডিটো আপোনালোকে স্ক্ৰীনশ্বট মাৰি লগালগ কৰি তেনেদৰে থৈ দিব। তো আজি ভিডিঅ'টো এইখিনি আছিলে আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ। যদি নতুনকৈ আহিছে মই কৈছোঁ ভিডিঅ'টো প্ৰথমতে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পাব।